আৰু এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছো। শিলচৰৰ এটা এটা ইটাৰ ভাটাত কাম চলি থকাৰ সময়তে বিস্ফোৰণ হৈছে, কেইবাজনো লোক আহত হৈছে এই মুহূৰ্তত। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে বৰাকৰ পৰা। বৰাকৰ পৰা এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো আহিছে যে ইটাৰ ভাটাত কাম চলি থকাৰ সময়তে বিস্ফোৰণ। কাছাৰ জিলাৰ কাটিগড়াত ভয়ংকৰ দুৰ্ঘটনা হৈছে আৰু ইটাৰ ভাটাত কাম চলি থকাৰ সময়তে ভয়ংকৰ বিস্ফোৰণ, কেইবাজনো লোক আহত হোৱাৰ তথ্য আমাৰ হাতত আহি পৰিছে এই মুহূৰ্তত। বিগ ব্ৰেকিং বৰাকৰ পৰা আহিছে এই মুহূৰ্তত আমাৰ হাতলৈ। এটা ইটাৰ ভাটাত সংঘটিত হৈছে বিস্ফোৰণ, কাম চলি থকাৰ সময়তে এই বিস্ফোৰণ, য'ত বহু লোক আহত হোৱাৰ হতাহত হোৱাৰ খবৰ এই মুহূৰ্তলৈ আহিছে। বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো। বৰাকত চিমনিত বিস্ফোৰণৰ ফলত আহত হয় বহু শ্ৰমিক, ইটাৰ ভাটাত ভয়ংকৰ বিস্ফোৰণ। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত। ভাটাত কাম কৰি থকাৰ সময়তেই বিস্ফোৰণ হয় চিমনিত আৰু বহু লোক আহত হতাহত হোৱাৰ তথ্য এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে বৰাকৰ পৰা। বিগ ব্ৰেকিং উদ্ধাৰ অভিযান বৰ্তমান অব্যাহত ৰখা হৈছে, উদ্ধাৰ অভিযান বৰ্তমান অব্যাহত আৰু বৰাকত এটা ইটাৰ ভাটাত কাম চলি থকাৰ সময়তেই বিস্ফোৰণ হয়, চিমনিত বিস্ফোৰণ, যাৰ ফলত বহু লোক হতাহত হৈছে। বিগ ব্ৰেকিং এই মুহূৰ্তত আমাৰ হাতত আহিছে বৰাকৰ পৰা আহিছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো আৰু ইয়াৰ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে। চাওক, আমি আপোনালোকক দেখুৱাই আছোঁ বিস্ফোৰণস্থলীৰ এক্সক্লুচিভ দৃশ্যাংশ। মানুষ মেডিকেল ভাটা নিয়ে গেছে। বিস্ফোৰণস্থলীৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ। চিমনিত বিস্ফোৰণ হৈছে, বহু লোক সেইখিনি সময়ত ভাটাটোৰ ভিতৰত কাম কৰি আছিলে, কাম কৰি থকাৰ সময়তে এই ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে, য'ত বহু লোক হতাহত হোৱাৰ প্ৰাৰম্ভিক তথ্য আহিছে। উদ্ধাৰ অভিযান বৰ্তমান অব্যাহত ৰখা হৈছে, বৰ্তমান উদ্ধাৰ অভিযান অব্যাহত, চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। এই দৃশ্যাংশ আমি আপোনালোকক চিকিৎসালয়ত দেখুৱাই আছোঁ, বহু লোক হতাহত হৈছে। সবিশেষ তথ্য এই মুহূৰ্তলৈকে অহা নাই, কিমান লোক হতাহত হৈছে সেই সন্দৰ্ভত সবিশেষ তথ্য এই মুহূৰ্তলৈকে প্ৰকাশ কৰা হোৱা নাই, কিন্তু দেখা পোৱা গৈছে যি দৃশ্যাংশ আহিছে সেই দৃশ্যাংশ সঁচাকৈয়ে সেই দৃশ্যাংশ অত্যন্ত ভয়ংকৰ আৰু ইয়াৰ বহু লোক হতাহত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। মই নিউজ ৰুমত যাব বিচাৰিম, মোৰ সহযোগী আছে ঋতুৰাজ মেধি। ঋতুৰাজ, মই আপোনাৰ ওচৰৰ পৰা সবিশেষ তথ্য লৈছোঁ আৰু আজি যি দৃশ্যাংশ আমাৰ হাতত আহিছে সেই দৃশ্যাংশই বহু লোক হতাহত হোৱাৰ এক ইংগিত দিছে। কিন্তু নিশ্চয়কৈ দীক্ষিত শৰ্মা, চাওক যে বৰ্তমান সময়ত ক'ব লাগিব এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে কাছাৰৰ কাটিগড়াত। কাছাৰৰ কাটিগড়াত এটা ইটা ভাটাত জুই দিয়াৰ সময়তে, কিলিমত জুই দিয়াৰ সময়ছোৱাতে চিমনিৰ বিস্ফোৰণ হৈছে আৰু বহু সততে দেখিবলৈ পোৱা যায় ইটা ভাটাসমূহত বিভিন্ন লোকে কাম কৰে, বিভিন্ন শ্ৰমিকে কাম কৰে আৰু শ্ৰমিকে কাম কৰি থকাৰ সময়ছোৱাতে কিলিমত হঠাৎ এক বিস্ফোৰণ সংঘটিত হৈছে আৰু এই বিস্ফোৰণ সংঘটিত হোৱাৰ পাছতে বহুকেইগৰাকী শ্ৰমিক গুৰুতৰভাৱে আহত হোৱাৰ খবৰ আহি পৰিছে। ততাতৈয়াকৈ ইতিমধ্যেই চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ খবৰ আহি পৰিছে। ততাতৈয়াকৈ বহুকেইগৰাকী শ্ৰমিকক চিকিৎসালয়লৈ লৈ যোৱা হৈছে যদিও বৰ্তমান সময়তো কিমানগৰাকী শ্ৰমিক আহত হৈছে এই সন্দৰ্ভত কিন্তু বিস্তৃত তথ্য আহি পৰা নাই। আমাৰ সাংবাদিক ইতিমধ্যে ঘটনাস্থলীলৈ ৰাওনা হৈছে, সমগ্ৰ ঘটনা সন্দৰ্ভত ক্ষিপ্ৰ তদন্ত প্ৰক্ৰিয়া আৰক্ষীয়েও চলাইছে যে কিয় এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে তাক লৈ প্ৰশ্ন বৰ্তমান সময়ত উত্থাপন হোৱা পৰিলক্ষিত হৈছে। সাধাৰণ খাটি খোৱা শ্ৰমিকসকলে এটা ইটা ভাটাত কাম কৰিছিল, তাত যথেষ্ট পৰিমাণৰ বৃদ্ধ লোকো আছিল, মহিলাও আছিল বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহি পৰিছে আৰু ইটা ভাটাটোত জুই দিয়াৰ সময়ছোৱাতে চিমনিৰ বিস্ফোৰণ হৈছে আৰু চিমনি বিস্ফোৰণৰ পাছতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে। কিন্তু বৰ্তমান সময়ৰ প্ৰেক্ষাপট যদিহে চাবলৈ যায় এই দুৰ্ঘটনাৰ পাছত কিন্তু মৃত্যুৰ খবৰ এই পৰ্যন্ত অহা নাই। সৌভাগ্যক্ৰমে এই পৰ্যন্ত মৃত্যুৰ খবৰ যদিও অহা নাই কিন্তু সংকটজনক অৱস্থাত কেইবাগৰাকীও আহত আছে, শ্ৰমিকসকল কেইবাগৰাকীও অৱস্থা সংকটজনক বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে আৰু চিমনি বিস্ফোৰণৰ পাছতে এক প্ৰকাৰ বিভীষিকাময় পৰিৱেশেৰে বিৰাজ কৰা পৰিলক্ষিত হৈছে। টাইমিটোৰ আনখন স্ক্ৰীণত এই মুহূৰ্তত আমি যি দৃশ্যাংশ দেখুৱাইছোঁ এই দৃশ্যাংশসমূহলৈ মন কৰিলে সহজেই অনুমান কৰিব পাৰিব যে ভয়ংকৰ দুৰ্ঘটনা কিমান প্ৰকৃতাৰ্থত ভয়ংকৰ আছিল।
মুহূৰ্তৰ ভিতৰতে এটা চিমনি বিস্ফোৰণ হৈছে আৰু তাত কাম কৰি থকা শ্ৰমিকসকলৰ অৱস্থা এতিয়া প্ৰায় বহু শ্ৰমিকৰ অৱস্থা সংকটজনক বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে প্ৰায় অৰ্ধ শতাধিক শ্ৰমিকে কাম কৰি আছিল বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে যিটো ইটাভাটাত ইটা জ্বলাই থকা হৈছিল ইটা পুৰি থকা হৈছিল সেই ইটাভাটাটোত প্ৰায় অৰ্ধ শতাধিক শ্ৰমিকে কাম কৰিছিল আৰু কিলিমত জুই দিয়াৰ সময়ছোৱাতে অনাকাংক্ষিতভাৱে এটা বিস্ফোৰণ সংঘটিত হ'ল আৰু তাৰ পাছতেই এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে ততাতৈয়াকে ওচৰত থকা এখন বাহনেৰে চিকিৎসালয়লৈ লৈ যোৱাৰ চেষ্টা কৰা হৈছে স্থানীয় লোক ইতিমধ্যে উপস্থিত হৈছে আৰক্ষীক খবৰ দিয়া হৈছে আৰক্ষী প্ৰশাসনৰ লোক অথবা স্থানীয় লোক উপস্থিত হৈ ইতিমধ্যে বিভীষিকাময় পৰিস্থিতিৰ মাজৰ পৰা আহত শ্ৰমিকসকলক উদ্ধাৰ অভিযান এই পৰ্যন্ত অব্যাহত আছে দীক্ষিত শৰ্মা আৰু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ বিগ ব্ৰেকিং বৰাকৰ পৰা আহিছে এটা ইটা ভাটাত কাম চলি থকা অৱস্থাতে বিস্ফোৰণ চিমনিত বহু লোক আহত হোৱাৰ প্ৰাৰম্ভিক তথ্য এই মুহূৰ্তলৈকে আহি পৰিছিল।